Hi, hello, namaskar. Good morning and welcome to our YouTube channel, My Future Assam Police. সকলোকে মোৰ চেনেলত তোমালোকক স্বাগতম জনাইছো। এতিয়া আমি ইয়াত তোমালোকক প্ৰস্তুতি কৰাব গৈ আছো আসাম পুলিচ এডিআৰই আৰু সকলো যিমান কম্পিটিটিভ এক্সাম আছে তাৰ ৰিটেন এক্সামৰ কাৰণে। মই জানো বিশেষকৈ যোনে আসাম পুলিচৰ কাৰণে তোমালোকে প্ৰিপাৰেচন কৰি আছা বা তোমালোকে ৰানিং বগেৰা এইবোৰটো সকলো ফিজিকেল to কৰি আছা এতিয়া মোস্ট ইম্পৰ্টেন্ট আৰু আটাইতকৈ তোমালোকৰ প্ৰবলেম হয় ৰিটেন এক্সামৰ কাৰণে গতিকে ৰিটেন এক্সামৰ কাৰণে মই তোমালোকক সহায় কৰিব আহি আছো আমাৰ ইউটিউব চেনেল ৰেংক হোল্ডাৰ্ছত এতিয়া আমি তোমালোকক ইয়াত কি উপলব্ধ আৰু হ'ব আৰু তোমালোকে ইয়াত কি পাবা সেইবোৰ বিষয় অলপ ডিসকাশন কৰি লম তাৰ পাছত মোৰ নিজৰ পৰিচয় দিব গৈ আছো এতিয়া চাবা প্ৰথমটো হ'ল তোমালোকৰ syllabus হল কি এক্সাম প্যাটার্ন কেনেকা হ'ব প্ৰথম ৰিটেন এক্সাম টু তাৰ টোটাল কোৱেশ্চনস থাকিব 100 এমসিকিউ আৰু এটা কোৱেশ্চনত থাকিব মাৰ্ক 1/2 yani 0.5 মানে হাফ মাৰ্কস আৰু টোটাল মাৰ্কস হ'ব তোমালোকৰ 50 আৰু ইয়াৰ লেভেলটো ইমান হাই নহয় ইয়াৰ স্পেশালি লেভেলটো হ'ব 9 আৰু ক্লাস 10 আৰু ইয়াত কোনো নেগেটিভ মাৰ্ক নাথাকিব আৰু সেকেন্ডত গৈ আছো আমি চোৱা ভালকে ইয়াত মোস্ট ইম্পৰ্টেন্ট আৰু সকলো কে আটাইতকৈ প্ৰবলেম ক্ৰিয়েট কোত হয় স্পেশালি আমাৰ এৰিথমেটিক্সত মানে ম্যাথছত হয় নহয় ম্যাথছত সবক প্ৰবলেম থাকে সবৰে প্ৰবলেম থাকে গতিকে আমি ইয়াত ম্যাথছত কি কৰা ম্যাথছত আমি সবা ম্যাথছত ইম্পৰ্টেন্টলি কৰা প্ৰথমতে কনসেপ্ট যিমান কনসেপ্ট থাকে সকলো কনসেপ্ট তোমালোকক কৰাম তাৰ পাছত মই কৰাম ম্যাথছত শর্ট ট্রিক্সত কেনেকে ম্যাথস কম সলভ কৰা যায় আৰু ইয়াত যিমান আছে এইটো তোমালোকৰ সিলেবাস হল যেনে নাম্বাৰ সিস্টেম আছে এইচএফ এলসিএম আছে আৰু ৰেশিও প্ৰপৰশন সকলো আছে প্ৰফিট এণ্ড লছ টাইমছ এণ্ড ৱৰ্ক আৰু ডিসটেন্স টাইম এণ্ড ডিসটেন্স না সিম্পল কম্পাউণ্ড ইন্টাৰেষ্ট এবোৰ সকলো তোমালোকৰ ইয়াত আছে আৰু মোস্টলি তোমালোকক ইয়াত মই পঢ়াম কি চোৱা ইয়াত তোমালোকৰ থাকিব ম্যাথছত ইয়াত স্পেশালি ম্যাথছৰ থাকিব ম্যাথছ আৰু ৰিজনিংৰ থাকিব এক নম্বৰ থাকিব কনসেপ্ট সবা ম্যাথছৰ তোমালোকক মই কৰাম কনসেপ্ট চ্যাপ্টাৰ ওয়াইজ সকলো কনসেপ্ট কৰাম কিন্তু উইদাউট কনসেপ্ট যদি অলপ ট্ৰিকি কোৱেশ্চন আহে তোমালোকে কৰিব নোৱাৰা আৰু সেকেন্ডলি হ'ব মেইন কনসেপ্টৰ লগতে থাকিব শর্ট ট্ৰিক্স এইটো বহুত ইম্পৰ্টেন্ট হয় এতিয়া কোনোবা এটা কোৱেশ্চন আছে তাক আমি শর্টকাট দি কেনেকে কৰিম সেইবোৰ আমি তোমালোকক ইয়াত কৰাম ওকে আৰু বাকি যিমান আছে এটো ম্যাথছ মোৰ ওপৰত এৰি দিয়া আৰু বাকি আছে ৰিজনিংৰ যিমান আছে ৰিজনিংও গোটেই মই কৰাম আৰু কিছুমান ট্ৰিক্স লগাই পেলাই কৰাম আৰু কিছুমান ট্ৰিক্স শিকাম তোমালোকক আৰু মেইন সেকেন্ড হল তোমালোকৰ এইটো চোৱা এইটো ম্যাথছৰ টেনচন ল'ব নালাগে ইয়াত ওকে আৰু সেকেন্ড হল তোমালোকৰ ইংলিশ চাবা ইংলিশত যিমান আছে তোমালোকৰ সিলেবাস যিবোৰ সিলেবাস আছে ইংলিশত যেনেকে ভোকেবুলাৰি গ্ৰামাৰ এন্টোনিয়াম সাইনোনিমস যিবোৰ আছে মই তোমালোকক এইবোৰ পঢ়াম যিমান আছে ইয়াৰ পৰা আৰু সেকেন্ড হৈ গল এতিয়া নেক্সট হৈ গল কি আমাৰ ৰিজনিং বা মেন্টাল এবিলিটি এইটো আৰু ম্যাথছ যদি পাৰা ৰিজনিংটো তোমালোকে অটোমেটিকলি পাৰি যাবা ইয়াত যিমান আছে এইবোৰ যেনেকে কোডিং ডিকোডিং এনালজি ক্লাসিফিকেশন ডাইৰেকশন সেন্স ব্লাড ৰিলেশন বেসিক পাজলস সকলোবোৰ তোমালোকক মই ইয়াত কৰা এতিয়া লাষ্টত থাকিব কি জেনাৰেল নলেজ এণ্ড কাৰেন্ট এফেয়াৰ্স এই বস্তুটো মোস্ট ইম্পৰ্টেন্ট হয় ইয়াক কোনো প্ৰেডিক্ট কৰিব নোৱাৰে যে ক'ৰ পৰা আহে বা কেনেকে আহে ইয়াৰ কাৰণে কিছুমান ট্ৰিক্স আছে যিবোৰ লাষ্ট ইয়াৰত কোৱেশ্চন খুদিছে বা কিছুমান ষ্টেটিক কোৱেশ্চন আছে যিবোৰ সদায় আহি থাকে সেইবোৰ আমি ইয়াত কি কৰাম তোমালোকক ডিসকাশন কৰাম আৰু ইম্পৰ্টেন্ট পিডিএফ সমূহ কি কৰিম তোমালোকক মোৰ টেলিগ্ৰাম চেনেল আছে টেলিগ্ৰাম চেনেলত মই তোমালোকক আপলোড কৰাম ওকে আৰু নেক্সট থাকিব কিছুমান আসাম ৰিলেটেড যেটো আসাম স্পেসিফিক নলেজ অসমৰ বিষয় যিবোৰ খুদে যেনেকে ইম্পৰ্টেন্ট পাৰ্সন আদি কৰি পেলাই যেনেকে হিষ্ট্ৰী অফ আসাম কালচাৰ এণ্ড ট্ৰেডিশনস আৰ্ট এণ্ড কুজিনস ওকে জিওগ্ৰাফি অফ আসাম আৰু যিমান আছে সেইবোৰ সকলো তোমালোকক ইয়াত মই কৰাম ইয়াৰ কাৰণে তোমালোকে একো টেনচন ল'ব নালাগে সকলো বস্তু তোমালোকক ইয়াত উপলব্ধ হ'ব স্পেশালি ম্যাথছৰ কিছুমান শর্ট ট্ৰিক আৰু শর্টকাট সমূহ তোমালোকক মই কৰাম আৰু এটা কথা মানি লোৱা যদি তোমালোকক ম্যাথছ মই যিটো পঢ়া বা ৰিজনিং যিটো পঢ়াম ভালকে পঢ়া
नो डाउट তোমালোকক ম্যাথছৰ কাৰণে যিকোনো এক্সাম কম্পিটিটিভ এক্সাম হ'ব 3rd গ্ৰেড লৈকে 4th গ্ৰেড 3rd গ্ৰেড আসাম পুলিচ বা টেট যিমান আছে তাৰ কাৰণে একো প্ৰবলেম ক্ৰিয়েট নহব ওকে আই প্ৰমিস ইউ আৰু নেক্সট থাকিব কি এইটোটো জানাই তোমালোকে ফিজিক্যাল স্ট্যান্ডার্ড টেস্ট এইবোৰটো তোমালোকে প্ৰিপাৰেচন কৰি আছা আৰু যেটো থাৰ্ড পোৰশন যেটো থাৰ্ড পোৰশন ইয়াৰ কাৰণে মই তোমালোকৰ লগত আছো এতিয়া চাবা যেটো ৰিটেন এক্সাম হ'ব ন তাত আৰু যেটো মই পঢ়াম তোমালোকক তাত কি থাকিব চাবা একটো থাকিব মই কনসেপ্ট আগতে কৰাম বুলি কৈছো কনসেপ্ট সেকেন্ড থাকিব কি শর্ট ট্রিক্স আৰু জিমান MCQ questions জিমান থাকিব সকলো তোমালোকৰ ইয়াত কৰাম মই আৰু ইয়াত আৰু এটা মই ভাবি আছো তোমালোকৰ কাৰণে ডেইলি প্ৰেক্টিস পেপাৰ আটাইতকৈ প্ৰয়োজন হয় তোমালোকক কিছুমান প্ৰেক্টিস কৰাবৰ কাৰণে মই কৰাম আৰু জিমান RS আগৰৱাল ৰাজেশ বৰ্মা জিমান কোৱেশ্চন আছে তাৰ জিমান ইম্পৰ্টেন্ট যাৰ খাৰংক নিচৰ বুলি কয় না সেইবোৰ সকলো তোমালোকক কৰাম আৰু চাবা যদি মই ইয়াত মিনিমাম 3 या 4 মান্থৰ এটা বনাম ইউটিউবতে সকলো যদি তোমালোকে ভালকে কৰা জীৱনত তোমালোকে ম্যাথছৰ কাৰণে আৰু ৰিজনিংৰ কাৰণে একো টেনচন লব লগা নাই কিয়নো জিকে বোৰ আদিবোৰটো চেঞ্জ হৈ থাকে জিকে কোনো স্ট্যাটিক নাথাকে কারেন্ট হয় না এটো কারেন্ট এফেয়ার্সতে পঢ়ে বিশেষকে জিকে এটো চেঞ্জ হৈ থাকে কিন্তু ম্যাথছ আৰু ৰিজনিংৰ নিয়মসমূহ কেতিয়াও চেঞ্জ নহয় গতিকে এইবোৰ বস্তু তোমালোকে আজি শুনা তোমালোকক এসএসসিৰ কাৰণে বা এসএসসি জিডি জি বোৰ্ড দিয়া সকলোবোৰ কৰাম আৰু বহুত লেভেলত কৰাম আৰু বেসিকৰ পৰা মডাৰেট স্ট্যান্ডার্ড লেভেল লৈকে কৰাম গতিকে সেইবোৰ বস্তু তোমালোকে একো টেনশন লব নালাগে এতিয়া এইবোৰ বস্তু পাবা ক'ত ইয়াৰ কাৰণে তোমালোকে কি কৰিব লাগিব চোৱা ইয়াৰ কাৰণে তোমালোকে কি কৰিব লাগিব এটাই কথা কৰিব লাগিব চাবা ইয়াৰ কাৰণে আমাৰ ইউটিউব চেনেলটো তোমালোকে প্ৰথমতে সাবস্ক্ৰাইব কৰিবা আমাৰ ইউটিউব চেনেলৰ ৰেংক হোল্ডাৰ্স ইউটিউব চেনেলটো তোমালোকে কি কৰিবা সাবস্ক্ৰাইব কৰিবা আমাৰ ইউটিউব চেনেলটো সাবস্ক্ৰাইব কৰিবা আৰু বেল আইকন যেটো আছে ন বেল আইকন আছে সেইটো তোমালোকে প্ৰেছ কৰিবা কিয়নো তেতিয়া তোমালোকে নোটিস পাই থাকিবা মানে যিবোৰ মই কন্টেন্ট দিম আৰু এটা কথা মনত ৰাখিবা এইটো বস্তু মই ডেইলি কৰিম তোমালোকৰ কাৰণে এইটো বস্তু তোমালোকে ডেইলি পাবা ওকে ডেইলি পাবা আৰু মেইন কথাটো তোমালোকেটো জানা তোমালোক বহুত কষ্ট কৰি আছা যেনেকে কষ্ট কৰি আছা ৰানিংৰ কাৰণে ফিজিকেলৰ কাৰণে তোমালোকে যেনেকে কষ্ট কৰি আছা ইয়াত তোমালোকে দিনত 2 ঘন্টা বা 3 ঘন্টা মুখ দিয়া বাকি তোমালোকে কোটো যাব নালাগে বাকি পঢ়িব নালাগে আৰু চাবা এতিয়া মইটো নিজৰ ইন্ট্ৰোডাকশন দিয়া নাই হো এম আই ওকে নিজৰ ইন্ট্ৰোডাকশনটো দিয়া নাই মোৰ নাম হ'ল ঋষভ ওকে মাই নেম ইজ ঋষভ তোমালোকে যেনেকে কানেক্ট হোৱা ইউ ক্যান কল মি ঋষভ দা ইউ ক্যান কল মি ঋষভ দাদা ওকে জিও ক'ব পাৰিবা আৰু মই তোমালোকক আসাম পুলিচ 3rd গ্ৰেড 4th গ্ৰেড সকলোৰ কাৰণে মই এইবাৰ তোমালোকক প্ৰিপাৰেচন কৰাব গৈ আছো আমাৰ ইউটিউব চেনেলটো ইমান পুৰণা নহয় নতুন হয় ষ্টে কানেক্টেড ওকে উই মিট ইউ ফ্ৰম দা 1st এপ্ৰিল ওকে থ্যাংক ইউ Yeah.